এতিয়া আমি ষ্টাৰ্ট কৰিম 1.4 লেসন তো মই টেক্সটখিনি ইয়াত কি কৰিলো আগতীয়াকৈ লিখি লৈছো এখন নিউ পেজ ললো আগতীয়াকৈ ইয়াত টেক্সটখিনি লিখি লৈছো সিম্পলকৈ বাস লিখি লৈছো বাস ইয়াত কি কৰা আছে মই কেপিটেল আৰু স্মল লেটাৰখিনি মিলাই পেলাই লিখি লৈছো তেনেকৈ লিখি ললে আমাৰ কি হ'ব এইখিনি মই চাই পেলাই মিলাই লিখি লৈছো ইজি হ'ব আমাৰ এতিয়া মই কি কৰিম ফাৰ্স্ট যোনটো লাইন হয় সেইটো মই এটা লাইন ইয়াত মিলাই পেলাই লিখি যাম এতিয়া মই ইয়াত যদি সিলেক্ট কৰো সিলেক্ট কৰিলে ইয়াত যোনটো নাম মই দেখি পাইছো দীঘলীয়া এখন নামটো মধুমি এমটি কন্টেন্ট এটো নামটো মই কি কৰিম এতিয়া 36 ইয়াৰ সাইজ হয় সেইটো হিচাপত ইয়াত মই মিলাম ইয়াত যদি মই বিচাৰি নাই পোৱা কি কৰিম এটো বেকস্পেচ এন্টাৰ কৰাৰ পিছত মই ইয়াৰ সাইজটো মিলাই ললো 36 নেক্সট কোড আছে মাজত আছে হৈ গল নেক্সট লাইনটো কমপ্লিট নেক্সট মই এটো কি কৰিম এতিয়া মই এটো কি সিলেক্ট কৰিলো চালো সাইজ 36 আছে আৰু ইয়াৰ কি আছে ফাৰ্স্ট টো টেক্সট হয়তো সিলেক্ট কৰিছো বেলেগ আছে নেক্সট টো টেক্সট বেলেগ আছে ডিজাইন তো মই হেতু হিচাপত ইয়াত কি কৰিব লাগিব টেক্সট টো ফাৰ্স্ট টো সিলেক্ট কৰিলো ফাৰ্স্ট টো আমাৰ বেলেগ আছে হৈ গল নেক্সট টো আমাৰ কি আছে এইখিনি মিলাওতে অকমান সাৱধান হলে হ'ল চাই পেলাই মিলালে হ'ল লাহে লাহে মিলি যাব নেক্সট এতিয়া সাইজ কি আছে আমাৰ সাইজটো আছে 36 এতিয়া আমাৰ কি আছে মাজত আছে হৈ গল তো মাজত হ'ব ইয়াত এতিয়া টেক্সটৰ কালাৰ যোনটো আছে এটো ৰেড হৈছে ৰেড তো এটো কেনেকৈ হৈছে ৰেড সিলেক্ট কৰিছো মই টেক্সটখিনি আমাৰ আন্ডাৰলাইন ইটালিক বোল্ড ইখিনি যে কৰো ইয়াৰ লগত আমাৰ এ আছে না এ যে আছে এটো ফন্ট কালাৰ আখৰৰ কালাৰ হ'ব ইয়াত এ আছে এটোৰ কাখত এটা ডট আছে এটো ক্লিক কৰিলে আমি কি কৰিব পাৰিম নিজৰ ইচ্ছাত কালাৰটো ৰেড আছে তাত ৰেড দিলো যদি মই ৰেড নলয় আৰু কিবা বেলেগ নিজৰ ইচ্ছাত দিব বিচাৰো তেতিয়া মই মোৰ কালাৰছত যাব লাগিব নিজৰ হিচাপত যোনটো কালাৰ আমাৰ নাই ধৰি লৈছো ইয়াত এনেকুৱা এটা কালাৰ মোক লাগে ইয়াত যোনটো নাই তো মই হেতু কি কৰিব লাগিব মই ডটটো ক্লিক কৰিলো মোৰ কালাৰছত গলো ইয়াত মই কাস্টম কৰি লব পাৰো নিজৰ হিচাপত এটা কালাৰ যোনটো মোৰ নাই এনেকুৱা কালাৰটো নাই তো মই এটো লৈ পেলে কাস্টম কৰি ললো ওকে কৰিলো ইয়াত এটা কালাৰ সিলেক্ট থাকিলেহে কালাৰ চেঞ্জ হ'ব আমি যিকোনো বস্তু চেঞ্জ কৰিব হলে সিলেক্ট কৰিব লাগিব কম্পিউটাৰত সিলেক্ট থাকিব লাগিব তেতিয়াহে কালাৰ চেঞ্জ হ'ব এতিয়া ৰেড আছে লেসনৰ হিচাপত কৰিলে ৰেড আছে তো ৰেড আমি কালাৰটো দিলো এটা নেক্সট আমাৰ কি হৈছে এই যোনটো লাইন হয় নেক্সট লাইনটো আমাৰ ক্যাম্বিয়া হেডিং টেক্সট সাইজ আমাৰ কি আছে ক্যাম্বিয়া হেডিং আমাৰ ঠিক আছে টেক্সটৰ ডিজাইন এটো আমাৰ ক্যাম্বিয়া হেডিং 28 আমাৰ সাইজ হয় 28 মই এটো কি কৰিলো সাইজ দি 28 সাইজ কিন্তু মোৰ লাইনটো আছে মাজত আছে ইয়াত আমাৰ এটা কি হ'ব গ্যাপটো মেইনটেইন হোৱা নাই ইয়াত মোৰ কি আছে এটা এন্টাৰ দিব লাগিব মই এন্টাৰটো প্ৰেছ কৰিব লাগিব এন্টাৰ সদায় আখৰ বা লাইনটোৰ আগত প্ৰেছ কৰিব লাগিব এটা ললো আৰু এটা এটোতে মিলি গল হ'ব তে মই যদি ভালকে চাও যে মোৰ লেসনটো ইয়াত এন্টাৰটো ঠিকে কৰিলো কিন্তু মোৰ সাইজো যেটা সিজিল আছে সব ঠিক ইয়াৰ মতে কৰি আছো তো অলপ গ্যাপটো বেছি আছে মিলা নাই লাইনটো অলপ তলত লাগিছে এনেকুৱা যদি আমাৰ হয় তেতিয়া কি কৰিম আমি আমাৰ যোনটো লাইন স্পেসিং আছে লাইনটো আমাৰ যোনটো স্পেসটো আছে হেতু চাইলম যে ইয়াত বেছি আছে নে কম আছে তো অলপ কম কৰি চাম যদি কম কৰো মিলিছে ঠিক আছে যদি নাই মিলা তেতিয়া আকৌ এবাৰ চাব লাগিব মিলাব লাগিব তেতিয়া
তে মিলিছে যেতিয়া ঠিক আছে নেক্সট লাইনটো আমাৰ কি আছে ইয়াত নামটো চালো চোৱাৰ পাছত মই এইটো সিলেক্ট কৰিম সিলেক্ট কৰাৰ পাছত মই ইয়াতো হেতু হিচাপতে নামটো দিম হৈ গল সাইজ আছে 36 মই দিলো ইয়াৰ পাছত এতিয়া কি হ'ল এটো ইটালিক আছে ইটালিক কৰিলো হৈ গল খালি মাজত আছে ইয়াতো মই এটা এন্টাৰ কৰিব লাগিব যাতে মোৰ মিলে বস্তুটো হৈ গল ইয়াৰ গ্যাপটো মই সাম গ্যাপটো মই এন্টাৰ কৰিছো ঠিক আছে গ্যাপটো মই মিলাব পাৰিব লাগিব গ্যাপটো ঠিক আছে ইয়াৰ নেক্সট বাকি লাইন যেটা আছে মোৰ এইটা এতিয়া মই এটো কেনেকৈ মিলাম এটো মিলাবৰ কাৰণে মই কি কৰিব লাগিব ফাৰ্স্ট আমাৰ যোনটো লাইন হয় হেতু চাব লাগিব কোলৈকে আছে এইলৈকে আছে গ্ৰুপ ইয়ালৈকে আছে মই গ্ৰুপত ক্লিক কৰিছো এটো এন্টাৰ কৰিছো এতিয়া মিলিলে হৈ গল এতিয়া মোৰ কি আছে এতিয়া মই গুটেটো সিলেক্ট কৰিছো মাজলৈ লৈ গৈছো ফাৰ্স্ট মাজত লৈ গৈছো ইয়ালৈকে ঠিক আছে এতিয়া মোৰ কি হ'ব টেক্সটৰ ডিজাইন যোনটো হয় মই টেক্সটৰ ডিজাইনটো চাম এতিয়া মই কি কৰিলো ইয়াত মই গলো তো মই সিলেক্ট আছে আমাৰ সিলেক্ট থাকিব লাগিব হৈ গল এতিয়া মই সাইজ দিম 36 খালি কি কৰিব লাগিব মই ইয়াত কাম এটা আছে বাকি এন্টাৰ কৰিব লাগিব গ্যাপটো মিলাব পৰাটোৱে ইয়াত মেইন কথা আমাৰ এই লেসনটো কমপ্লিট হ'ল চাব পাৰা সব সেম আছে নেক্সট আমাৰ লেসন হৈ গল 1.5 ইয়াত আমি কি শিকিম रोमन নাম্বাৰ বা যোনটো আমাৰ ডাইৰেক্ট সিৰিয়াল নাম্বাৰ হয় আৰু বুলেটস কেনেকৈ আমি লৈ পেলে পয়েন্ট ওয়াইজ যিকোনো আনসাৰ বা পয়েন্ট আমি বা নিজৰ কিবা টপিক এটা বনাই লিখিব পাৰো কেনেকৈ আমি লম পয়েন্টস খিনি কেনেকৈ ইউজ কৰিম এতিয়া কথা হল যে ইয়াত আছে কত এই বস্তুটো হোমতে পাম আমি হোমত কত পাম আমি প্যাৰাগ্ৰাফ মাজত সাইজত জাস্টিফাই কৰি যত লিখো তাৰ ঠিক ওপৰটি এই বক্সটো হ'ব নাম্বাৰৰ কাৰণে এই বক্সটো হ'ব ডটটো ক্লিক কৰিলে আমি কি পাম ইয়াত এই ডটটো ক্লিক কৰিলে আমাৰ এই रोमन নাম্বাৰ লাগে এবিসিডি ব্র্যাকেটত লাগে বা 1 2 3 লাগে এখিনি আমি পাম হৈ গল আৰু এই বুলেটস খিনি যে আছে 1 2 3 এখিনি আমি কেনেকৈ পাম এখিনি আমি ইয়াত পাম ফাৰ্স্ট বক্সটো বুলেটছৰ হয় ডটটো ক্লিক কৰিলে অপশনখিনি খুলিব সেকেন্ড বক্সটো নাম্বাৰৰ হয় মই ইয়াত ব্যাক টু ব্যাক কি কৰিম লাইন লিখি নেদেখুৱাও মই পয়েন্টখিনি জাস্ট কেনেকৈ ইউজ কৰিব পাৰো হেতু মই অলপকে লিখি দেখুৱাই দিম এখিনি লোৱাগত মই কি কৰিব লাগিব সাইজটো মই মিলাই ল'ব লাগিব 16 আছে মই ইয়াত 16 আছে এতিয়া মই পয়েন্টটো লম মাউস ক্লিক কোড আছে চাই ল'ব লাগিব ললো এতিয়া মোৰ रोमन নাম্বাৰ আছে रोमन নাম্বাৰটো ললো এতিয়া মই জাস্ট এটা টেক্সট লিখিম এই ফাৰ্স্ট লাইনটো মোৰ যেনিবা মই লিখিলো সপোজ মই লিখি কমপ্লিট কৰিলো এতিয়া মই কি কৰিব লাগিব ট্যাপ কৰি যাব লাগিব ট্যাপ কৰি গলো একেবাৰতে ট্যাপ প্ৰেছ কৰিছো স্পেস কৰিলে আমাৰ কি হয় অলপ টাইম লাগিব স্পেসটো যদি কৰি পেলে মই যাও টাইম লাগিব এন্টাৰ কৰাৰ লগে লগে নিজে কি আহিছে ইয়াত পয়েন্ট 2 টো নিজে আহিছে এটা মই ফাৰ্স্ট জনটো ইয়াত মইটো সপোজ মইটো মান পুৰা নিলিখো ট্যাপ কৰি গলো মইটো এটো মই 9 দি দিছো যেনেকৈ আছে বাকিখিনি 3 এতিয়া মই এটো নেকে গৈছো এটো এটো মই ট্যাপ কৰি দিছো ইকুয়াল 30 এনেকে মই লিখিব লাগিব এটা মোৰ কমপ্লিট হৈ গল লিখা হৈ গল এটা মই এতিয়া মই এটো আকৌ ব্যাকস্পেস কৰিব লাগিব ব্যাকস্পেস কৰিলো হৈ গল এতিয়া মোৰ বুলেটস লাগে বুলেটসৰ কাৰণে মই কত যাম এই বক্সটো যাম ডটটো ক্লিক কৰিম এটো মোৰ বুলেটস এটো ললো এটা মই 1 লিখিলো এন্টাৰ কৰিলো 2 লিখিলো এন্টাৰ 3 এন্টাৰ নেক্সট মই এটো নালাগে মই আকৌ বুলেটস মই ইউজ কৰিম এটো আমাৰ কি হল বুলেটস খিনি লোৱাটো অলপ উল্টা পুল্টা হ'ল মানে কি মই তলৰটো ওপৰত লৈ পালো একো নহয় এটো 1 2 2 3 4 হৈ গল এতিয়া এটো মিলাব পাৰিব লাগিব একে সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পাছত এটো লৈ গৈ তো ইয়াত থলো
এইটো আমাৰ কমপ্লিট